খৈৰাবাৰী সমবায় সমিতিৰ সোণালী জয়ন্তী সমাৰোহৰ পূৰ্ণ প্ৰস্তুতি। খৈৰাবাৰী সমবায় সমিতিৰ দুদিনীয়াকৈ অনুষ্ঠিত কৰা সোণালী জয়ন্তী সমাৰোহৰ প্ৰস্তুতি তুংগত। মাজত মাথো আৰু দুটা দিন শনিবাৰৰ পৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব সোণালী জয়ন্তী। ওদালগুৰি জিলাৰ খৈৰাবাৰীৰ 50 বছৰ পূৰ্বে স্থাপিত খৈৰাবাৰী সমবায় সমিতি লিমিটেডৰ সোণালী জয়ন্তী সমাৰোহৰ ব্যাপক প্ৰস্তুতি দেখা গৈছে। 7 আৰু 8 অক্টোবৰ তাৰিখে দুদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা সোণালী জয়ন্তী সমাৰোহ সফল কৰি তোলাৰ বাবে দিনে নিশাই ব্যস্ত হৈ পৰিছে উদ্যোক্তাসকল। সমাৰোহৰ কাৰ্যসূচীত সকলো শ্ৰেণীৰ ৰাইজৰ সহায় সহযোগ তথা উপস্থিতি উদ্যোক্তাসকলে আন্তৰিকতাৰে কামনা কৰিছে। নৰ্থ ইষ্ট লাইফ টুডে, খৈৰাবাৰী। জয়ন্তী বৰ্ষৰ আমাৰ তাৰিখ লোৱা হৈছে অক্টোবৰ 7 আৰু 8। অক্টোবৰ 7 আৰু 8 তাৰিখৰ আমাৰ কাৰ্যসূচী এনেধৰণৰ যে আমি 7 তাৰিখৰ যিটো কাৰ্যসূচী ৰাতিপুৱা আমাৰ মুখ্য দুৱাৰ মানে গেটখন উন্মোচন কৰিব আমাৰ MCLA মহোদয়, এইটো 8 বজাত আছে। ইয়াৰ পিছত আমাৰ 9 বজাত ফ্লেগ হোষ্টিং হ'ব, আমি মুখ্য ফ্লেগ হোষ্টিং কৰিব আমাৰ সমবায় সমিতিৰ সভাপতি উমাকান্ত বৰ ডাঙৰীয়াই। ইয়াৰ পিছত আমি 50খন আমাৰ যিটো ফ্লেগ ইয়াত উন্মোচন হ'ব, এইটো 50জন আমি অতিথি মাতিছোঁ। তাৰপিছত আমাৰ শহীদ তৰ্পণ কৰিব আমাৰ সমবায় সমিতিৰে সভাপতি সন্মানীয় উমাকান্ত বৰডাঙৰীয়াই। এখন আমাৰ ৰাতিপুৱা শোভাযাত্ৰা আছে, সাংস্কৃতিক শোভাযাত্ৰা। এই শোভাযাত্ৰাৰ কাৰণে আমি ব্যৱস্থা কৰিছোঁ হাতী আৰু আমাৰ জাতীয় যিখিনি কৃষ্টি আছে সেই কৃষ্টিখিনি মতা হৈছে যে আমি এই সমবায় সমিতিৰ পৰা আমি টাউনেৰে ঘূৰি 1 ঘণ্টাৰ কাৰণে শোভাযাত্ৰা ৰখা হৈছে। তাত আমি শোভাযাত্ৰাৰ উদ্বোধক হিচাপে মাতিছিলোঁ সন্মানীয় প্ৰণৱ নাৰায়ণ দেৱ ডাঙৰীয়াক, তেওঁ আহিম বুলি কৈছে। আমাৰ মুকলি সভা হ'ব, মুকলি সভাত আমি অতিথি মাতিছোঁ। গতিকে BTR-ৰ চিফ প্ৰমোদ বড়ো ডাঙৰীয়া আহিব আৰু EM-সকলেও আহিব আৰু আমি সমবায় বিভাগৰ মুখ্য আমাৰ বিষয়াসকলকো আমি মাতিছোঁ, তেওঁলোকে ইয়াত বক্তা ৰাখিব। গতিকে আমি সেই কাৰ্যসূচীৰ পিছত আমাৰ সাংস্কৃতিক সন্ধিয়া ৰাখিছোঁ। সাংস্কৃতিক সন্ধিয়াত আমি লোকেল যিখিনি আমাৰ শিল্পী আছে সেই শিল্পীসকলক ইয়াত এটা উৎসাহ দিয়াৰ কাৰণে আমি কাৰ্যসূচী ৰাখিছোঁ। কিমান মানুহ? আমি 3000 মানুহৰ এটা গেডাৰিং ইয়াত বিচাৰিছোঁ। আমি প্ৰত্যেকজন ইয়াৰ অংশীদাৰসকলক, তাৰপিছত গ্ৰাহকসকলক, প্ৰত্যেকজনকে এই 50 বছৰ যিটো আমাৰ সোণালী জয়ন্তী বৰ্ষ, সেই বৰ্ষত যাতে প্ৰত্যেকজনে সহায় কৰে। কাৰণ 50 বছৰৰ মূৰত এই সোণালী জয়ন্তী বৰ্ষত যাতে আমাৰ এই 31খন গাঁৱৰ মানুহে অংশগ্ৰহণ কৰে আৰু তেওঁসকলে যে সমবায়খন যে কি, সমবায় কি হৈ আছে, সেই কথাখিনিকো তেওঁলোকে এটা জানিবৰ কাৰণে, সমবায়নো কি বস্তু, সমবায়ৰ থ্ৰুদি কি হয়, ৰাইজৰ কি উন্নতি হয়, এই কথাবিলাক শুনিবৰ কাৰণে আমি 31খন গাঁৱৰ আমাৰ গ্ৰাহক আৰু অংশীদাৰসকলক প্ৰত্যেকজনকে আমি ইয়াত নিমন্ত্ৰণ জনাইছোঁ।